हृदय विहारत लेखिका मीनाक्षी बुरागोहाय पाठ पराग देव चौधरी बीजाणुनाशक धुई थोड़ा शुकान मजियाखर ऊपर स्पंदन बरवा निःशब्दे आगे गल अतीत पिंधर बाहर थोड़ा सेंडेलबर मजरपा जीजोर तो यह मुहूर्त भरत सुम लेजोर तर भर जोखतको जथेष डांगर जोखतको डांगर सेंडेल भरत सुमाले आन मानुर जी शब्द है प्रथम अवस्था शब्द तो स्पंदनर आनहते अतर बाहर थोड़ा सेंडेलबर प्रायबरे बरवार डांगर है गति के जोखतको डांगर सेंडेल पिंधि निःशब्दे खोज कढ़ार कौशल इतिम्य आयत्त स्पंदन बरवा मानुजर तुलन भरक तुलनमूलक माकर भरी सो आंतु माकर सैलो अलग गौरव आर मानु बोले सम्मान पाए कथा माकक कक आईत कई गति के बरवार माकर सो भरी दुखक लत्मसंतुष्टि आते आद्यालय प्रधान शिक्षयत्री मानुर पर सम्मान पाई बरवायो करबात पढ़िबोलै पाइसिल एसमयत चीनर महिला सकले निजर भरी दुखन होरु करिबोलै होरुरे परा टानी टानी बांधि राखिसिल फलत छाप खाई भरी दुखन होरु होइसिल ठीके किन्तु एटा समयत तेउलोके भालकै खोज काढ़िब परा नासिल चिकित्सक हुवार पाछत बरवायो गम पाले माकर प्रचंड भरीर बिखर कारण होल होरु भरी दुखन हे माकर 70 केजी ओजनर शरीर तो भरी दुखने कढ़ियाई फुरीबलगिया हुईसिल बिखा भयटो अस्त्रोपचार टेबुलर का चापि हेता पड़ा मुख और भयार्त दृष्टि चाय पठिया रोगीजनक विनिमय एटि मिठा हाँ उपहार दी सकलो रोगी के सदाए कर दरे कले एको चिंता नकरिब स्पंदन बुरा इटो हितो चाबलै धरिले रोगीर पाल्स तो एबार चाले और काखर फाइल तो एबार चकु बुराले ब्लाड प्रेसार सूगार सकलो नर्मेल अस्त्रोपचार बाबे सकलो फालर परा योग्य एजन रोगी सकलो हाजु माथो एतिया अपेक्षा एनेस्थेसियोलजिस्ट जदल सदाये देरीकै उपस्थित हुआतो सकलो एनेस्थेसियोलजिस्टरे बोधय अभ्यास खरधरकै एनेस्थेसियोलजिस्ट जन अस्त्रोपचार कक्षलै सुमाय आहिल जेन पृथिवीर समस्त व्यस्तता ऊपरते न्यस्त करा एनेस्थेसिया दुटोपाल बेजिर मुखेरे उलियाय हाथर हिरत बेजी तो खोज मारि एउ रोगीक प्रथमे नाम तारपाछत रोगीर गुरी गोष्ठी सुधिबलै आरम्भ करिले दीघल उपाधिधारी एइ रोगीये पिछे निजर उपाधिर शेषवा कये आन एखन जगतत उपस्थित हलगै होयतो तेउ एतिया एक दीघलिया सुरंगर माजेरे एक अनन्त यात्रा आरम्भ करिछे হয়তো ধুয়লি কোলি এক সপনৰ বাটেৰে তেও গৈ আছে গৈ আছে গৈয়ে আছে অস্ত্রপ্রচাৰ কক্ষৰ বাহিৰত আত্মীয়সকলৰ অহেতুক উৎকণ্ঠিত শুকান মুখ অদৰকাৰী লৰা ধপৰা ভিতৰত যেন চলিছে জীৱন মৰণৰ যুঁজ আত্মীয় স্বজনৰ উপৰি অতিৰ বাহিৰত আন বহুতো মানুহৰ ভিৰ কিয়নো অস্ত্রপ্রচাৰ হৈ থকা ৰোগীজন এজন বিশিষ্ট কবি कवितार शिरोनामर दरी तेर नाम बरखुणत प्रेमर पद्य लिखा एजन रोमांटिक मनर व्यक्ति नक्षत्रर पोहर और जोनर सात तेर हिया सुरमार है किन्तु दुपाल पिता बरखुणत नाइबा देईपुरिनिया टीका फटा रदतो तेर हिया स्थिर हुई थाके हृदय जंत्रणा केतिया जे प्रेयसीये बुकुत मूर थई उमान लोवार परा गई अपारेशन टेबुल पाले गई कोनेउ तर्किबै नोवारिले तेर हृदय एतिया तेज मुहर মাংসপিণ্ড কার্ডিওলজিস্ট হিসাবে সুনাম থকা স্পন্দন বরুয়ার হিয়াখন্ড দেখুন আজিকালি ঠৌকি ব্যথৌ করে থাকা হল মগজু আর হিয়ার মাজর যোগসূত্র বিচারি আজিকালি বিভ্রান্ত হয় মাকর এজনী মরমর ধুনিয়া ছাত্রীকে মাকর ইচ্ছা অনুসরি পত্নীরূপে গ্রহণ করেছিল স্পন্দন বরুয়ায় স্বামী স্ত্রীর মাজত হওয়া সরু সুরা দুই এটা খুটখাত বাদ দি পত্নীক লৈ কোনো দিনেই অসন্তোষ কৰিবলগীয়া হোৱা নাছিল তেওঁ এটি কন্যা সন্তানৰ হৈতে তেওঁৰ সংসাৰখন বেছ সুকলমেই চলি আছিল কিন্তু হঠাতে হোৱা এটা পথ দুৰ্ঘটনাই তেওঁৰ জীৱনৰ ছন্দপতন ঘটালে দুৰ্দান্ত বাইক চালকৰ দৌৰাত্মত স্কুলৰ পৰা ছোৱালীজনীক আনিবলৈ যোৱা তেওঁৰ পত্নী থিতাতে নিহত হৈছিল এজন সুপ্ৰতিষ্ঠিত চিকিৎসক হৈও পত্নীক চিকিৎসা প্ৰদান কৰোৱাবলৈ কোনো সুযোগ নাপালে স্পন্দন বৰুৱাই এই আফসোসে হয়তো তেওঁৰ সমগ্র জীবন দহি থাকিব
কিন্তু তেও কোনো রোগীর ক্ষেত্রতে কেতিয়াও কোনো গাফিলতি নারাখে। আজিও সুকলমে অপারেশন হয়ে যাওয়ার পাছত স্পন্দন বুড়া অপারেশন টেবুলের কাষর টুল এখনত বহিল। আজির দিনটো বহুত ব্যস্ততার পার হল। এই মাত্র হয়ে যাওয়া অপারেশনটকে ধরে আজি এতালেকে তেও চারিটা অপারেশন করলে। ভাগর লগা সত্ত্বেও মোবাইল ফোনটো হাতত লৈ তেও ভয়ে ভয়ে চালে। ইমান সময়ে সাইলেন্ট মোডত থাকা ফোনের স্ক্রিনত তেওঁর প্রেয়সীর দহটা মিস কল ট ট কই জিলিকি আছে। হোয়াটসঅ্যাপত আছে কেবাটাও মেসেজর লগতে খঙর ইমজি। হয় হয়, স্পন্দন বৰুৱাৰ প্রেয়সী। হিয়া ঠৌকি বাঠৌ করে তুলিব পরাকৈ স্পন্দন বৰুৱাৰ বর্তমান এগারী প্রেয়সী আছে। আজিকালি হোয়াটসঅ্যাপ ফেসবুকর কৃপাত বহুতো পুরনি বন্ধু বান্ধবী পুনের মিলিত হয়েছে। গেট টুগেদার হয়ে পড়ছে দৈনন্দিন জীবনের এক অবিচ্ছেদ্য অঙ্গ। কলেজের উচ্চতর মাধ্যমিক একেলগে পড়া একটা হোয়াটসঅ্যাপ গ্রুপের সদস্য স্পন্দন। এই গ্রুপের ইতিমধ্যে তিনটা ডাঙর আর সরু সুরা দহটামান গেট টুগেদার হয়ে গেছে। এইবোৰৰ প্রায়বোৰতে উপস্থিত থাকিবলে যত্ন করে বৰুৱাই। আর সেই প্রথম গেট টুগেদারতে লগ পাইছিল সতীর্থ বান্ধবী রূপরেখা। পড়ি থাকা দিনতে সুন্দরী হিসাবে স্বল্পখ্যাত রূপরেখা এই 50 বছর বয়সতো চকুত লগাই হয়ে আছে। তথাপি রূপরেখা অবিবাহিত হয়ে রল। তাই দরে ধুনিয়া শিক্ষিতা ছোৱালী এজনী কিয় এনেদরে বিয়া নোহাক রয়ে গল সেয়া বহুতর কৌতূহলের বিষয়। বিপত্নিক স্পন্দন বৰুৱা আর অবিবাহিতা রূপরেখা দুই এক বন্ধু বান্ধবর মরমর হেঁচার বাবে আজি একটা সম্পর্কের বান খাই পড়েছে। সেই সম্পর্ক প্রেমর সম্পর্ক। হয়তো কিছুদিনের পাছত দুয়োরে এই সম্পর্ক সমাজ স্বীকৃত পতিপত্নীর সম্পর্ক রূপান্তরিত হব। সেই রূপরেখার আজি জন্মদিন। প্রেয়সী রূপরেখা স্পন্দন বৰুৱাই কোনোদিনে কোনো প্রেয়সীর সঙ্গে রোমান্টিক বার্তালাপ করার সুযোগ পোৱা নাছিল। সেইবোৰ করিম করিম বুলি ভাবি থাকতে তেওঁক মাকে বিয়া পাতি দিছিল। আর আজি প্রেয়সীর জন্মদিনের দিনাও তেওঁ এটার পাছত এটাকৈ অপারেশন করে গৈছে। মাঝে মাঝে রূপরেখাই তেওঁক হৃদয়হীন কার্ডিওলজিস্ট বুলি গালি পাৰে। এই মাত্র অপারেশন করে উঠা কবিজনেরে কবিতার নির্বাচিত শাড়ি কেটামান স্পন্দন বৰুৱাই নিজের মোবাইলত সেভ করে থাকছিল। যে হৃদয়হীন নহয় তাকে প্রমাণ করবল রূপরেখালই ইয়ারে শাড়ি কেটামান পঠিয়াই দিয়ে। আর বিনিময়ত তাইও তেওলৈ পঠিয়াই দিয়ে কেটামান আনন্দর ইমজি। অতিবই কেটাই রোগীক ট্রলিত উঠাই ওয়ার্ডলৈ নিবলে যোজা করেছে। সিহতে যেন কামবোৰ বৰ লাহে লাহে কৰিছে তেওঁ তেনে লাগিল। ইমান সময়ে সাইলেন্ট মোডত থকা তেওঁৰ মোবাইলৰ বিশেষ ৰিংটোনটো এইবাৰ ডাঙৰকৈ বাজি উঠিল। বিৰক্ত হৈ ফোন কল ৰিচিভ কৰিয়ে তেওঁ কৈ উঠিল, ট্ৰেফিক জামত ফচি আছোঁ, পামগৈয়ে আৰু। তেওঁৰ কথা শুনি টিউববোৰ সামৰি সুতৰি থকা চিষ্টাৰ বন্তিয়ে মুখ টিপি হহা দেখি তেওঁৰ অলপ লাজ লাগিল। কিন্তু তেওঁৰ ধৈৰ্যচ্যুতিও ঘটিছে। রোগীক ওয়ার্ডলৈ নিয়ার আগতেই উত্তেজনার বশবর্তী হয়ে তেও অতিরপরা ওলাল আর গাড়ি লৈ বুলি দৌড় দিলে। স্টিয়ারিংত হাত থই ক্লাচ আর এক্সিলেটরত ভরি থই তেও হঠাৎ মন করলে অতীত পিন্ধা হাওয়াই সেন্ডেলজোরে তেওঁর ভরিত এতিয়াও বিদ্যমান। উফ, কি করা যায়! তেওঁক ভেঙুচালি করবলৈ যেন তেওঁর কাষতে রই কোনোবাই রেডিওত পুরনি গীত শুনিছে, এটি এটি ক্ষণ যেন মুকুটারে ধন। শান্ত মন আল ফুল হাতেরে লওয়া সাবতি। গাড়ির পৰা নামি দ্বিতীয় মহলার অতি দুয়ার মুখলে গৈ জোতাজোর পিন্ধার কথা ভবার লগে লগে প্রেয়সীর অপেক্ষা করে করে অতিষ্ঠ হওয়া মুখখনলৈ তেওঁৰ মনত পৰিল। সেয়ে ভৰিত পিন্ধি থকা অতিৰ চেণ্ডেলযোৰৰ উপস্থিতি সম্পূৰ্ণ উপেক্ষা কৰি গাড়ীৰ ষ্টিয়াৰিং ক্লাচ এক্সিলেটৰ ব্ৰেকত স্পন্দন বৰুৱাই সাৱধানী মনটো নিবস্ত কৰিলে।